নমস্কাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ এন এছ পি স্কলাৰশ্বিপৰ ওপৰত অলৰেডি মই কেইবাটাও ভিডিঅ' বনাই দি ৰাখিছোঁ অ' বি জি এছ চি স্কলাৰশ্বিপ কিদৰে আবেদন কৰিব ঈশান উদয় স্কলাৰশ্বিপ কিদৰে আবেদন কৰিব লগতে পষ্ট গ্ৰেজুৱেশ্যন কৰি থকা ছাত্ৰ ছাত্ৰীসকলে স্কলাৰশ্বিপসমূহ কিদৰে আবেদন কৰিব ডিটেইলছত ষ্টেপ বাই ষ্টেপ প্ৰক্ৰিয়া দেখুৱাই দি ৰখা হৈছে যদি আপোনালোকে সেই ভিডিঅ'সমূহ চাব বিচাৰে ডেছক্ৰিপশ্যনত লিংক আছে আপোনালোকে সেই ভিডিঅ'সমূহ চাব পাৰে যিসকল ছাত্ৰ ছাত্ৰীয়ে ইচ্ছানদ স্কলাৰশ্বিপটো এপ্লাই কৰিম বুলি ভাবিছে কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব কিদৰে অনলাইন কৰিব লাগিব সম্পূৰ্ণ প্ৰক্ৰিয়াৰ ওপৰত এটা বেলেগকৈ ভিডিঅ' বনাই দি ৰখা হৈছে লিংকটো মই ডেছক্ৰিপশ্যনতে দি দিম আপোনালোকে চাই ল'ব পাৰিব আজিৰ টোৰ ভিতৰত এন এছ পিৰ যিটো ঈশানোদয় স্কলাৰশ্বিপ আছে আণ্ডাৰ গ্ৰেজুৱেট ষ্টুডেণ্টসকলৰ বাবে সেই স্কলাৰশ্বিপটো আপোনালোকে কিদৰে ৰিনিউৱেল কৰিব পাৰিব ঘৰতে পঢ়ি ষ্টেপ বাই ষ্টেপ প্ৰক্ৰিয়াটো দেখুৱাই দিম কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব ৰিনিউৱেল কৰিবৰ বাবে সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিব হয়তো সকলোৱে ঈশানোদয় পে'মেণ্টসমূহ পাইছে যদি নাই পোৱা তেন্তে কমেণ্ট কৰিব যদি কিবা ঈশানুদয়ৰ ওপৰত জানিবলগীয়া আছে বা সুধিবলগীয়া আছে তেন্তে কমেণ্ট কৰি সুধিব পাৰে যদি অধিক জানিব বিচাৰে তেনেহ'লে মেইল আইডিত আপোনালোকে মোবাইল নাম্বাৰটো চেণ্ড কৰি দিব মই আপোনালোকৰ লগত যোগাযোগ কৰিম প্ৰথমতে আপোনালোকে ডেছক্ৰিপশ্যনত দিয়া লিংকটো অ'পেন কৰি লওক স্কলাৰশ্বিপ ডট গভ ডট ইন বুলি আপোনালোকে যিকোনো ব্ৰাউজাৰত ছাৰ্চ কৰিব পাৰে আপোনালোকে মোবাইলতো চাব পাৰিব মোবাইলৰ ক্ৰোম ব্ৰাউজাৰ বা আপোনালোকে যিকোনো এটা ব্ৰাউজাৰত অ'পেন কৰি লওক যদি লেপটপত কৰি আছে তেনেহ'লে মজিলা ফায়াৰফক্সটো ইউজ কৰিব সেই ৱেবচাইটটোত সেই এপটোত আপোনালোকৰ ৱেবচাইটটো অলপ ভালদৰে কাম কৰে ৱেবছাইটটো অ'পেন কৰি লোৱাৰ পাছত আপোনালোকে ইয়াত দেখিছে যিসকলে অ' টি আৰ ৰেজিষ্ট্ৰেশ্যনটো কৰা নাই তেওঁলোকে অ' টি আৰ ৰেজিষ্ট্ৰেশ্যনটো কৰি ল'ব লাগিব যিটো ফেচ অথেণ্টিকেশ্যন আছে সেইটো কৰিব লাগিব কিদৰে কৰিব ডিটেইলছত ভিডিঅ' বনাই দি ৰাখিছোঁ ডেছক্ৰিপশ্যনতে লিংক আছে চাই ল'ব অ' টি আৰ কৰাৰ পাছত যিটো অ' টি আৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ জেনেৰেট হয় তাৰ পাছত তাৰপাছত আপোনালোকে কিদৰে অনলাইনটো কৰিব সেইটো দেখুৱাই দিম প্ৰথমতে আপোনালোকে থ্ৰী ড'টত ক্লিক কৰি এপ্লাই ফৰ স্কলাৰশ্বিপ অপশ্যনটোত ক্লিক কৰিব যিটো আছে এপ্লাই ফৰ স্কলাৰশ্বিপ অপশ্যন আপোনালোকে ৱেবচাইটটো অ'পেন কৰাৰ পাছত তললৈ স্ক্ৰল কৰিলেও সেই অপশ্যনটো দেখিবলৈ পাব বা আপোনালোকে সেই থ্ৰী লাইন যিকেইডাল আছে তাত ক্লিক কৰাৰ পাছত এপ্লাই ফৰ স্কলাৰশ্বিপ অপশ্যনটোত ক্লিক কৰি দিব তাৰপাছত আপোনালোকৰ এনেকুৱা এটা ইণ্টাৰফেচ অ'পেন হ'ব এপ্লিকেশ্যন লগ ইন দেখিছে আপোনালোকে ইয়াত আপোনালোকৰ যিটো অ' টি আৰ নাম্বাৰ জেনেৰেট হৈছিলে সেই অ' টি আৰ নাম্বাৰ আৰু পাছৱৰ্ডটো ফিল আপ কৰিব লাগিব তাৰপাছত কেপচাৰটো ফিল আপ কৰি লগ ইন কৰিব লাগিব প্ৰথম যিটো মেছেজত পাছৱৰ্ড আহে সেই পাছৱৰ্ডটো অহাৰ পাছত আপোনালোকে পাছৱৰ্ডটো চেঞ্জ কৰিব লাগিব পাছৱৰ্ডটো চেঞ্জ কৰি ল'ব সেই সম্পূৰ্ণ প্ৰক্ৰিয়াটো আপোনালোকে এপটোতে কৰিব পাৰিব এন এছ পিৰ যিটো এপ আছে অ' টি আৰ ৰেষ্ট্ৰেচন ক'ৰ্টে যিটো এপ ইউজ কৰিছিলে আপোনালোকে তাতে কৰিব পাৰিব প্ৰথমতে অ' টি আৰ নাম্বাৰ ফিল আপ কৰিলে তাৰপাছত আপোনাৰ যিটো পাছৱৰ্ড আছে আপুনি ছেট কৰা সেই পাছৱৰ্ডটো ফিল আপ কৰিব তাৰপাছত যিটো কেপচাৰ ক'ড আছে কেপচাৰ ক'ডটো ফিল আপ কৰি পেলাই লগ ইন অপশ্যনটোত ক্লিক কৰি দিব এইখিনি আপোনালোকে এইদৰে কৰি ল'ব বাকী ইচ্ছানুদায়ী স্কলাৰশ্বিপসমূহ যিসকলে আবেদন কৰিব খোজ খোজে নতুনকৈ যিসকলে আবেদন কৰিম বুলি ভাবিছে ড্ৰেছক্ৰিপশ্যনত দিয়ে ভিডিঅ'টো চাই আপোনালোকে আবেদন কৰিব পাৰিব লগ ইন ছাকচেছ ছাকচেছফুল দেখিছে আপোনালোকে তাৰপাছত আপোনাৰ যিটো এপ্লিকেশ্যন আইডি সেইটো শ্ব' কৰিব তাৰপাছত একাডেমিক ইয়েৰো শ্ব' কৰিব তাৰপৰা ফ্ৰেছ অব্লিক ৰিনুৱেলত আপোনালোকৰ দেখিছে ৰিনুৱেল শ্ব' কৰিছে অৰ্থাৎ আপোনালোকৰ যিখন এপ্লিকেশ্যন এপ্লিকেশ্যনখন ৰিনুৱেল কৰিবৰ বাবে আহিছে এতিয়া আপোনালোকে ৰিনুৱেল কৰিব লাগিব বাকী আপোনালোকৰ স্কলাৰশ্বিপ শ্ব' কৰিছে ষ্টেটাছটো এক্টিভ একচন অপশ্যনটোত আপোনালোকৰ প্ৰচিড অপশ্যনটো শ্ব' কৰিব ঠিক আছে যিসকলৰ পে'মেণ্ট পাইছে বা যদি আপোনালোকৰ পে'মেণ্টটো এতিয়ালৈকে সোমোৱা নাই যদি মেৰিট লিষ্টত ই এছ আছে বা ট'কেন নম্বৰ জেনেৰেট হৈ আছে তেনেহ'লে আপোনালোকে এতিয়াও ৰিনিউল কৰিব পাৰিব এনেকুৱা নহয় যে পে'মেণ্টটো সোমোৱাৰ পাছতহে ৰিনিউল কৰিব লাগিব মাই প্ৰফাইলত গৈ এইদৰে প্ৰফাইলটো আপোনালোকে চেক কৰিব পাৰে গোটেই ডিটেইলছখিনি এবাৰ চাই ল'ব দেখিছে মোৰ সকলো ঠিকে আছে তাৰপাছত মই পুনৰ যিটো মাই এপ্লিকেশ্যন অপশ্যন আছে তাত ক্লিক কৰিম তাত ক্লিক কৰাৰ পাছত প্ৰচিড অপশ্যনটোত ক্লিক কৰি দিম প্ৰচিড অপশ্যনটো ক্লিক কৰাৰ পাছতে আপোনালোকৰ যিখন এপ্লিকেশ্যন ফৰ্ম আছে এপ্লিকেশ্যন ফৰ্মখন আপোনালোকৰ অ'পেন হ'ব আৰু অ' বি চি এছ চি যিসকল কেণ্ডিডেট আছে তেওঁলোকেও বেলেগকৈ স্কলাৰশ্বিপ আবেদন কৰিব পাৰিব যদি নতুনকৈ কৰিম বুলি ভাবিছে যদি আগতে এন এছ পিৰ কোনো ধৰণৰ স্কলাৰশ্বিপ আবেদন কৰা নাই তেন্তে আপোনালোকে কৰি ল'ব পাৰিব লিংকসমূহ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে আপোনালোকে পাই যাব ইয়াত দেখিছে আপোনালোকৰ মেৰিট লিষ্টত নাম ইয়েছ আ পে'মেণ্টটো আহি গৈছে কিন্তু বৰ্তমানলৈকে ইয়াত আপডেট হোৱা নাই এইটো আপডেট হ'লে অলপ দিন লাগিব ইয়াত তাৰপাছত আপোনালোকৰ ইয়াত গোটেই ডিটেইলছখিনি আপডেট হৈ যাব তাৰপিছত ৰিনিৱেল এপ্লিকেশ্যনত যেতিয়া আপুনি ক্লিক কৰিব এপ্লিকেশ্যন নাম্বাৰ তাৰপাছত স্কীম দেখিছে স্কীম এপ্লাইড আপোনালোকৰ ঈশান উদয় স্পেচিয়েল স্কলাৰশ্বিপ হ'ৰ এন ইয়াৰ দেখিছে আপোনালোকে যিহেতু ৰিনুৱেলৰ বাবে মোৰ আহি গৈছে তাৰপিছত আপোনালোকৰ পেৰেণ্টছৰ ডিটেইলছখিনি থাকিব তাৰপাছত এনুৱেল ফেমিলি ইনকম বহুতো এইটো কনফিউজ হৈছে আহিছে যে বৰ্তমান যিখন ইনকম চাৰ্টিফিকেট আছে তাত এটা বেলেগ ইনকাম আছে আৰু যিটো আগতে দিছিলে সেইটোও বেলেগ ইনকম আছিলে এনুৱেল ইনকম যিটো আছিলে সেইটো আপোনালোকে এতিয়া এডিট কৰিব নোৱাৰিব আৰু সেইটোৰ পৰা আপোনালোকৰ কোনো ধৰণৰ অসুবিধা নহয় চিন্তা কৰিব নালাগে ৰিচেণ্ট যিখন ইনকম চাৰ্টিফিকেট আছে আপোনালোকে সেইখনেই আপলোড কৰিব তাত যদি এমাউণ্টটো বেলেগকৈও আহিছে তেনেহ'লে আপোনালোকৰ কোনো চিন্তাৰ প্ৰয়োজন নাই আপোনালোকৰ কোনো ধৰণৰ অসুবিধা নহয় প্ৰথমতে যিটো এপ এমাউণ্ট আপোনালোকে দিছিলে ফ্ৰেছ এপ্লাই কৰোঁতে সেই এমাউণ্টটো আপোনালোকে ইডিট কৰিব নোৱাৰে এতিয়া আপোনালোকৰ ইনকমখনত যেতিয়া আপলোড কৰিব তেতিয়া আপোনালোকে ৰিচেণ্ট যিখন ইনকম আছে সেইখনীয়ে আপলোড কৰিব প্ৰেজেণ্ট কৰ্চটো দেখিছে টু আহি গৈছে তাৰপাছত ইয়াত আপোনালোকে ডিটেইলছখিনি ফিল আপ কৰিব লাগিব এণ্টাৰ ইয়ৰ ডিটেইলছত ইন হোষ্টেলাৰ যদি আপোনালোকে হোষ্টেলত থাকে য়েছ কৰিব যদি নাথাকে ন' কৰিব ক্লাছ ষ্টাৰ্ট ডেট যদি আপোনালোকে এতিয়া থাৰ্ড চেমত আছে থাৰ্ড চেমৰ ক্লাছটো কেতিয়াৰ পৰা ষ্টাৰ্ট হৈছিল সেইটো দিব যদি আপোনালোকে ফিফ্থ চেমত আছে ফিফ্থ চেমৰ ক্লাছটো কেতিয়াৰ পৰা ষ্টাৰ্ট হৈছিল সেইটো দিব অৰ্থাৎ বৰ্তমান যিটো ক্লাছত আছে সেই ক্লাছটো কেতিয়াৰ পৰা আৰম্ভ হৈছিল সেই ডেটটো আপোনালোকে এইদৰে কেলেণ্ডাৰৰ পৰা ফিল আপ কৰি ল'ব তাৰপাছত দিব লাগিব প্ৰিভিয়াছ ক্লাছ পাৰ্চেণ্টেজ বহুতৰে এইটোত কনফিউজ কনফিউজ হৈছে যে মই ফাৰ্ষ্ট ছেমত এপ্লাই কৰিছিলোঁ এতিয়া বৰ্তমান থাৰ্ড ছেম এতিয়া মই কোনটো দিব লাগিব যিহেতু ফাৰ্ষ্ট ছেমত থাকোঁতে আপোনালোকে যেতিয়া ফ্ৰেছ এপ্লাই কৰিছিল তেতিয়া হাই ছেকেণ্ডেৰী মাৰ্কশ্বিট দিছিল কিন্তু এতিয়া ৰিনিউৱেলৰ বাবে কোনটো পাৰ্চেণ্টেজ দিব লাগিব বহুতৰ খেলি মেলি আছে যদি আপোনালোকৰ থাৰ্ড চেমত যিহেতু আছে ছেকেণ্ড ছেমৰ যদি ৰিজাল্ট নাই দিয়া বা দিছে তেনেহ'লে ছেকেণ্ড চেমৰ দিব যদি ছেকেণ্ড ছেমৰ মাৰ্কশ্বিট এভেইলেবল নাই তেনেহ'লে আপোনালোকে ফাৰ্ষ্ট ছেম যিখন মাৰ্কশ্বিট আছে যিটো পাৰ্চেণ্টেজ আছে সেইটো দিব তাৰপাছত বৰ্তমান ক্লাছ ৰুল নাম্বাৰ ছেকশ্যন এইখিনি আপোনালোকে ফিল আপ কৰি ল'ব তাৰপিছত ছেভেন নেক্সট কৰি দিব অ'কে কৰি দিব অ'কে কৰি দিয়াৰ পাছত আপোনালোকৰ ডকুমেণ্ট আপলোড কৰা পেজটো খোল খাব ইয়াত আপোনালোকে কেৱল চাৰিটা ডকুমেণ্ট আপলোড কৰিব লাগিব কি কি ডকুমেণ্ট আপলোড কৰিব লাগিব মই দেখুৱাই দিছোঁ প্ৰথমতে এখন আণ্ডাৰটেকিং দিব লাগিব অৰ্থাৎ এফিডেভিটটো দিব লাগিব যিটো আপোনালোকে ফ্ৰেছ এপ্লাই কৰোঁতেও দিছিলে নিশ্চয় আপোনালোকে এডভকেটৰ লগত যোগাযোগ কৰিব তেতিয়া আপোনালোকক তেওঁলোকে এখন এফিডেভিট বনাই দিব পৰাপক্ষত মেজিষ্ট্ৰেটৰ এফিডেভিটটো বনাব নটাৰীৰ পৰা নবনাব পৰাপক্ষত ইয়াৰ পৰা এইদৰে এফিডেভিটটো বনাই ল'ব এফিডেভিটৰ যিটো ফৰ্মেট আছে ফৰ্মেটটো আপোনালোকে এডভ'কেটৰ ওচৰত পাই যাব আপোনালোকে ক'ৰ্টত গৈ পেলাই কোনোবা এজন এডভোকেট বা যদি চিনাকী আছে এডভোকেটৰ লগত যোগাযোগ কৰিলেই আপোনালোকক এফিডেভিটটো বনাই দিব ক'ব যে ইচানদয় স্কলাৰশ্বিপৰ বাবে বাবে লাগে তেওঁলোকে তেতিয়া বুজি পাব তাৰপিছত আপোনালোকে দিব লাগিব স্কেণ্ড কপি অফ মাৰ্কশ্বিট অফ লাষ্ট এক্সাম পাষ্ট লাষ্ট এক্সাম পাষ্ট যদি আপোনালোকৰ ছেকেণ্ড শ্বেমৰ মাৰ্কশ্বিটখন আছে সেইখন দিব যদি নাই তেন্তে আপোনালোকে ফাৰ্ষ্ট শ্বেমৰ মাৰ্কশ্বীটখন দিব ঠিক আছে যদি আপোনালোকে ফ্ৰেছ এপ্লাই কৰিছিলে হাই ছেকেণ্ডেৰী পাছ কৰি বৰ্তমান যদি থাৰ্ড ছেমিষ্টাৰত আছে তেতিয়া আপোনালোকে ছেকেণ্ড ছেম নহ'লে ফাৰ্ষ্ট ছেমৰ মাৰ্কশ্বিট দিব তাৰপাছত আছে জইনিং কাম ভেৰিফিকেশ্যন চাৰ্টিফিকেট যিটো পাৰফৰ্মা অপশ্যন আছে তাত ক্লিক কৰি পেলাই আপোনাৰ জইনিং কাম ভেৰিফিকেশ্যন চাৰ্টিফিকেট যিখন আছে সেইখন আপোনালোকে ডাউনলোড কৰি ল'ব ডাউনলোড কৰাৰ পাছত প্ৰিণ্ট কৰিব তাৰপাছত আপোনালোকে সেইখন কলেজত জমা দিব কলেজত জমা দিয়াৰ পাছত তাত আপোনালোকৰ হেড অফ দা ইনষ্টিটিউট আৰু নডেল অফিচাৰো ছাইন কৰিব লাগিব সেইসমূহ আপোনালোকক কলেজে কৰি দিব ফৰ্মখন আপোনালোকে ডাউনলোড কৰি প্ৰথমতে কলেজৰ পৰা চাইনটো আনিব এইখন দেখিছে ফৰ্মখন আপোনালোকে ইয়াত ডিটেইলছখিনি ফিল আপ কৰিব লাগিব তাৰপাছত শেষত আপোনালোকৰ নডেল অফিচাৰৰ ছিগনেচাৰ আৰু আপোনালোকৰ হেড অৱ দ্যা ইনষ্টিটিউট আপোনাৰ প্ৰিন্সিপালৰ ছিগনেচাৰটো ইয়াত কৰিব লাগিব ঠিক আছে এইখন প্ৰিণ্ট কৰি পেলাই আপোনালোকে কলেজত জমা দিব তাৰপাছত তেওঁলোকে চাইন কৰি পেলাই আপোনাক ঘূৰাই পঠিয়াব তেতিয়া আপোনালোকে স্কেন কৰি পেলাই ইয়াত আপলোড কৰিব লাগিব তাৰপাছত আপলোড কৰিব লাগিব আপোনালোকৰ ইনকম চাৰ্টিফিকেট আকৌ বাৰ মই দেখুৱাই দিছোঁ বাকী আপোনালোকৰ বহুতৰ কি হয় জইনিং কাম ভেৰিফিকেশ্যনত যিখিনি ডিটেইলছ ফিল আপ কৰিবলৈ আছে বহুতে সেই ডিটেইলছখিনি ফিল আপ নকৰে কেৱল চাইনটো কৰি পেলাই আপলোড কৰি দিয়ে তেনেকুৱা নকৰিব ডিটেইলছখিনি আপোনালোকে ফিল আপ কৰি দিবলৈ ক'ব কলেজত যদি ফিল আপ নকৰে তেতিয়া আপোনালোকৰ পুনৰ এপ্লিকেশ্যনখন ৰিজেক্ট হৈ যাব পাৰে ঠিক আছে গোটেইখিনি ফিল আপ কৰাৰ পাছত ইয়াত দেখিছে আপোনালোকে চিগনেচাৰ অফ দ্য ন'ডেল অফিচাৰ অফ ইনষ্টিটিউট তাৰপৰা চিগনেচাৰ অফ দ্য হেড অফ দ্য ইনষ্টিটিউট অৰ্থাৎ ন'ডেল অফিচাৰ যিজন আছে কলেজত তেওঁ আৰু হেড অফ দ্য ইনষ্টিটিউট তেওঁলোকে চহী কৰি পেলাই চিলমোহৰ মাৰি দিব তাৰপাছত দিব লাগিব ইনকম চাৰ্টিফিকেট যিখন বৰ্তমান ইনকম চাৰ্টিফিকেট যদি ভেলিডিটি পাৰ হৈছে ইনকম চাৰ্টিফিকেটৰ তেনেহ'লে ইনকম চাৰ্টিফিকেটখন আবেদন কৰক নতুনকৈ যিহেতু দহ পোন্ধৰ দিনৰ ভিতৰত ইনকম চাৰ্টিফিকেটখন আহি যায় লাষ্ট ডেটলৈ এতিয়াও সময় আছে সেইবাবে আপোনালোকে ইনকাম চাৰ্টিফিকেট যদি নাই আবেদন কৰক আবেদন কৰাৰ পাছত ইয়াত আপোনালোকে আপলোড কৰিব ভেলিডিটি পাৰ হৈ যোৱা ইনকাম চাৰ্টিফিকেট আপলোড নকৰিব যিহেতু ইনকাম চাৰ্টিফিকেটৰ ভেলিডিটি মাত্ৰ এবছৰহে থাকে তাৰপাছত ডকুমেণ্টখিনি আপোনালোকে পি ডি এফ আগেৰে আপলোড কৰিব লাগিব পি ডি এফৰ চাইজটো আপোনালোকৰ টুৱেণ্টিৰ পৰা টু হাণ্ড্ৰেড কে বিৰ ভিতৰত হ'ব লাগিব ঠিক আছে টুৱেণ্টিৰ পৰা টু হাণ্ড্ৰেড কে বিৰ ভিতৰত হ'লে ছুইচফাইলত গৈ আপোনালোকে আপলোড কৰিব লাগিব আৰু ডকুমেণ্ট কিদৰে আপলোড কৰিব তাৰপাছত ফাইনেল ছাবমিট কিদৰে কৰিব পাৰিব এইসমূহ মই পৰৱৰ্তী সময়ত দেখুৱাই দিম যিহেতু মোৰ ওচৰত ডকুমেণ্টখিনি ৰেডি হৈ থকা নাই যেতিয়া মোৰ ওচৰত ডকুমেণ্টখিনি ৰেডি হ'ব তেতিয়া মই সম্পূৰ্ণ প্ৰক্ৰিয়াটো দেখুৱাই দিম কিদৰে আপোনালোকে ডকুমেণ্ট আপলোড কৰি ফাইনেল ছাবমিট কৰি পেলাই ফৰ্মখন গৈ কলেজত জমা দিবগৈ লাগিব যিসকলে ডকুমেণ্ট আপলোড কৰিছে ফাইনেল চাবমিট কৰিছে তাৰপাছত যিখন ফৰ্ম আপোনালোকৰ জেনেৰেট হৈছে সেই ফৰ্মখন নি পেলাই আপোনালোকে কলেজত জমা দিবগৈ লাগিব লগতে যিখিনি ডকুমেণ্ট আছিলে এফিডেভিটৰ ইনকম চাৰ্টিফিকেট হওক বাকী আপোনাৰ লাষ্ট কোৱালিফাইং মাৰ্কশ্বিট হওক সেই গোটেইখিনি আপোনালোকে এটেচ কৰি পেলাই কলেজত জমা দিবগৈ লাগিব আজিৰ ভিডিঅ'টো ইমানেই আছিল এইদৰে আপোনালোকে ঈশানুদয়ে স্কলাৰশ্বিপটো ৰিনুৱেল কৰিব পাৰিব যিসকলে ৰিনুৱেল কৰা নাই এতিয়ালৈকে তেওঁলোকে যিমান পাৰে সোনকালে ৰিনুৱেলটো কৰি ল'ব আৰু যিসকলে ফ্ৰেছ এপ্লাই কৰিম বুলি ভাবিছে তেওঁলোকৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে লিংককেইটা পাই যাব ফ্ৰেছ এপ্লাই আপোনালোকে কৰিব পাৰিব লিংক এতিয়াও এক্টিভ আছে আৰু অ' বি চি এছ চি স্কলাৰশ্বিপ যদি আবেদন কৰিম বুলি ভাবিছে সেইসমূহো এপ্লাই প্ৰক্ৰিয়া চলি আছে আপোনালোকে সেইসমূহো আবেদন কৰিব পাৰিব ঈচানুদয়ে মই লাষ্ট ডেটটো দেখুৱাই দিছোঁ ঈশানুদয়ে লাষ্ট ডেটটো হৈছে আপোনালোকৰ ইয়াত দেখিছে মই স্কীণত দেখুৱাই দিছোঁ স্কীম ইয়াত দেখিছে নেশ্যনেল স্কলাৰশ্বিপ ফৰ পি জি এইটোৰ ওপৰত মই এটা ভিডিঅ' বনাই দি ৰাখিছোঁ তাৰপৰা ইচানুদ স্পেচিয়েল স্কলাৰশ্বিপ স্কীম ফৰ এনি ইয়াৰ স্কীম অপেন টিল থাৰ্টি ওৱান টেন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ অক্টোবৰৰ একত্ৰিছ তাৰিখলৈকে আপোনালোকৰ এইটো আবেদন চলি থাকিব বহুত সময় আছে এতিয়া আপোনালোকে যিমান পাৰে সোনকালে কৰি ল'ব লাষ্টলৈ নাথাকিব যিহেতু ছাৰ্ভাৰটো ডাৰ্ণ হোৱাৰ সম্ভাৱনা থাকে আজিৰ ভিডিঅ'টো ইমান আছিল যদি ভিডিঅ'টো চাই অলপ হ'লেও উপকৃত হৈছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ